মৰমৰ ক্লাছ 10ৰ ছাত্ৰ-ছাত্ৰীসকল লাষ্ট ভিডিঅ'ত আমি ক্লাছ 10ৰ 2021-22 চনৰ হাফ ইয়াৰলিৰ কোৱেশ্যন পেপাৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডটো হেক কৰিছিলোঁ আজি আমি আলোচনা কৰিম জিঅ'গ্ৰাফী ভূগোলৰ দ্বিতীয় খণ্ড প্ৰথম প্ৰশ্নটো হ'ল সম্পদ মানে কি তো আমি জানো যে মানুহৰ জীৱন ধাৰণৰ বাবে প্ৰয়োজনীয় সকলোবোৰ বস্তুৱে হ'ল কি সম্পদ দ্বিতীয় প্ৰশ্ন সুধিছিল যে প্ৰতিৰোধক কি প্ৰতিৰোধক বা ৰেজিষ্টেন্স এইখিনি তোমালোকে নিশ্চয় জানা যে যিবোৰ সামগ্ৰী বা পৰিঘটনাই মানুহৰ অপকাৰ সাধন কৰে সেইবোৰকে প্ৰতিৰোধক বুলি কোৱা হয় যেনে বানপানী জৰ্জৰিত এটা অঞ্চল বা অনুৰ্বৰ মাটি কুৱেশ্যন নম্বৰ 19ত সুধিছিল এটা সামগ্ৰীৰ উদাহৰণ দিয়া যিটো সম্পদ আৰু সম্পত্তি দুয়োটাই আমি জানো যে প্ৰতিটো সম্পদেই সম্পত্তি কিন্তু প্ৰতিটো সম্পত্তি সম্পদ নহয় ইয়াত কৈছে এনে এটা সামগ্ৰী উদাহৰণ দিয়া যিয়ে সম্পত্তি আৰু সম্পদ দুয়োটাই তেনে ক্ষেত্ৰত উত্তৰ হ'ব পাৰে যন্ত্ৰপাতি বা ভূমি পৰৱৰ্তী প্ৰশ্ন গোলকীয় উত্তাপ বৃদ্ধি কি তো ইয়াত আমি লোকে ক'ব পাৰোঁ যে বায়ুমণ্ডলৰ লগত ভূপৃষ্ঠৰ উত্তাপ বৃদ্ধি পোৱাৰ পৰিঘটনাটোৱে হৈছে কি গোলকীয় উত্তাপ বৃদ্ধি পৰৱৰ্তী প্ৰশ্ন পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰখনৰ নাম কি ইয়াৰ উত্তৰ তোমালোকে জানে যে আটলাণ্টিক হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাসাগৰ কুৱেশ্যন নম্বৰ 22ত সুধিছে যে নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদৰ মাজত পাৰ্থক্য কি কি তো তোমালোকে জানাই যে যিবোৰ সম্পদ অনবৰত ব্যৱহাৰ কৰি থকাৰ পিছতো কেতিয়াও একেবাৰে নিঃশেষ হৈ নাযায় বা নোযোৱাকৈ ৰাখিব পাৰি তেনে সম্পদবোৰকে নবীকৰণযোগ্য সম্পদ বোলা হয় যেনে সূৰ্য ৰশ্মি বায়ু পানী ইত্যাদি আনহাতে যিবোৰ সম্পদ ব্যৱহাৰৰ পিছত পুনৰ সৃষ্টি কৰিব নোৱাৰি আৰু একেবাৰে নিঃশেষ হৈ যায় তেনে সম্পদবোৰকে কি বুলি কোৱা হয় অনবীকৰণযোগ্য সম্পদ যেনে কয়লা খনিজ পদাৰ্থ খনিজ তেল প্ৰাকৃতিক গেছ এইবোৰ কুৱেশ্যন নম্বৰ 23ত সুধিছে যে সম্পদ আৰু সম্পত্তিৰ মাজত দুটা পাৰ্থক্য লিখা এটা তোমালোকে ক'ব পাৰা যে সকলোবোৰ সম্পত্তি সম্পদ কিন্তু সকলো সম্পদ সম্পত্তি নহ'ব পাৰে দ্বিতীয় নম্বৰ ক'ব পাৰা যে সম্পদৰ জৰিয়তে মানৱ জাতিৰ কল্যাণ হয় কিন্তু সম্পত্তিৰ দ্বাৰা মানুহৰ উপকাৰ বা অপকাৰ দুয়োটা হ'ব পাৰে ইয়াৰ পিছত হৈছে যে মৰুকৰণৰ দুটা কাৰণ উল্লেখ কৰা তোমালোকে জানাই যে প্ৰাকৃতিক আৰু মানৱসৃষ্ট কাৰকে মৰুকৰণ প্ৰক্ৰিয়াক সহায় কৰে এই প্ৰাকৃতিক কাৰকবোৰৰ ভিতৰত খৰাং বতৰ আৰু গোলকীয় উত্তাপ বৃদ্ধিয়ে হৈছে কি প্ৰধান আনহাতে মানুহৰ কাৰ্যকলাপ যেনেকৈ অত্যাধিক পশুচাৰণ কৃষিৰ প্ৰসাৰ আৰু বননি ধ্বংসই হৈছে কি মৰুকৰণৰ প্ৰধান কাৰণ ইয়াৰ পিছৰ প্ৰশ্নটো সুধিছে যে পৃথিৱীৰ বৃহত্তম মৰুভূমি কোনখন আৰু ই ক'ত অৱস্থিত তো পৃথিৱীৰ বৃহত্তম মৰুভূমিখন হৈছে কি ছাহাৰা মৰুভূমি আৰু ই আফ্ৰিকা মহাদেশত অৱস্থিত 26 নম্বৰ প্ৰশ্নত কৈছে যে সম্পদ আৰু বিজ্ঞান প্ৰযুক্তিৰ মাজত থকা সম্পৰ্ক চমুকৈ আলোচনা কৰা কুৱেশ্যন নম্বৰ 27ৰ সুধিছে যে বায়ু কেনেকৈ প্ৰদূষিত হয় লিখা 3 মাৰ্ক দিয়া হৈছে 28ত সুধিছে যে গোলকীয় উত্তাপ বৃদ্ধিয়ে কি কি সমস্যাৰ সৃষ্টি কৰে লিখা 3 মাৰ্ক ধাৰ্য কৰা হৈছে ইয়াৰ কাৰণে 29 নম্বৰ প্ৰশ্নত সম্পদ সংৰক্ষণৰ 5টা পদ্ধতিৰ সম্পৰ্কে চমুকৈ বৰ্ণনা কৰিব কৈছে 5 মাৰ্ক আছে আৰু 30 নম্বৰ প্ৰশ্নত আমাৰ জিঅ'গ্ৰাফীৰ অন্তিমটো প্ৰশ্নত সুধিছিল যে মহাদেশীয় বিস্থাপন বা সংস্থাৰণ সূত্ৰটো চমুকৈ বৰ্ণনা কৰা নাইবা মহাসাগৰৰ তলিভাগৰ ভূ অৱয়ব সম্পৰ্কে চমুকৈ লিখা তো এই প্ৰশ্নৰ উত্তৰত যে মহাদেশীয় বিস্থাপন বা সংস্থাৰণ সূত্ৰ কেনেকৈ হৈছিলে আগু কিদৰে তোমাৰ স্থলভাগ আৰু জলভাগ পেঞ্জি আৰু পান্থালাচা নামেৰে জনাজাত আছিল কিদৰে তেতিছ সাগৰৰ সৃষ্টি হ'ল কিদৰে আংগাৰালেণ্ড আৰু তাৰ লগতে তোমাৰ গণ্ডৱানালেণ্ডৰ সৃষ্টি হ'ল এইখিনি কথা অলপ চমুকৈ লিখি দিব লাগিব আৰু যদি ইয়াৰ পৰিৱৰ্তে তোমালোকে মহাসাগৰ তলিৰ ভূ অৱয়বৰ কথা লিখা তেনেহ'লে তোমালোকে তাত মহীসোপান মহীঢাল এইবোৰৰ বিষয়ে অলপ চমুকৈ বৰ্ণনা কৰি লিখি দিব লাগিব তো এয়াই আছিল আমাৰ ভূগোলৰ 2021 আৰু 22 চনৰ হাফ ইয়াৰলিৰ পতাকাকত আশা কৰোঁ ভিডিঅ'টো তোমালোকে ভালে পাইছা তেনে ক্ষেত্ৰত ইয়াক নিজৰ বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা যাতে তেখেতসকলৰো কিবা এটা হ'লেও ইয়াৰ পৰা উপকাৰ হয় আজিৰ কাৰণে ইমানেই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ